মৰাণত বিশ্ব পৰিৱেশ দিৱস উদযাপন। আজি বিশ্ব পৰিৱেশ দিৱস। এই দিৱসৰ লগত সংগতি ৰাখি খোৱাং আঞ্চলিক বন সংমণ্ডল আৰু আছুৱে নাগালেণ্ড অৰুণাচল সংযোগী 52 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত ৰোপণ কৰিলে বিভিন্ন মূল্যৱান ঔষধি আৰু ফল মূলৰ গছপুলি। খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ বিষয়া বনকৰ্মীসকলক সহযোগিতা কৰে লেঙেৰী গাঁওৰক্ষী বাহিনীয়ে। খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ বন বিভাগে গছপুলিও বিতৰণ কৰে। আনহাতে একেটা পথতে আনটো দাঁতিত লেঙেৰী আঞ্চলিক ছাত্ৰ সন্থাই নিজা উদ্যোগত ৰোপণ কৰে গছপুলি। আছুৱে গছপুলি ৰোপণ কৰি দিহিং পাটকাই সংৰক্ষিত বনাঞ্চল মুক্ত কয়লা খনন কাৰ্য চলোৱাত জৈৱ বৈচিত্ৰ্যলৈ ভাবুকি কঢ়িয়াই অনাৰ লগতে পৰিৱেশ ধ্বংস কৰা কাৰ্যক চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰে। আনহাতে বাঘজানত অইল খাদত হোৱা ভয়ংকৰ গেছ বিস্ফোৰণে পৰিৱেশ ধ্বংস কৰা কাৰ্যক চৰকাৰকে জগৰীয়া কৰে। বিশ্ব পৰিৱেশ দিৱস উপলক্ষে বৃহত্তৰ মৰাণ অঞ্চলত আৰক্ষী আৰু সংবাদকৰ্মীসকলেও গছপুলি ৰোপণ কৰে। আজি বিশ্ব পৰিৱেশ দিৱস, সেই উপলক্ষে আজি আমি এইটো 52B যিটো নেশ্যনেল হাইৱে নতুনকৈ হৈছে তাৰে আলিত আমি আজি বৃক্ষৰোপণ আঁচনি এটা গ্ৰহণ কৰিছোঁ। তো বিশ্ব পৰিৱেশ দিৱস উপলক্ষে 5 জুনত আজি আমি আহি টিংখাং সমষ্টিৰ লেঙেৰী অঞ্চলৰ লেঙেৰী গাঁৱৰ এই যিটো নাগালেণ্ড আৰু অৰুণাচলৰ সংযোগী পথ নতুনকৈ নিৰ্মাণ হৈছিলে, সেইবাবে আমি ইয়াৰ দুয়োকাষে পুলি লগাম বুলি আজি আগবাঢ়ি আহিলোঁ। যিহেতু দুয়োকাষে পথাৰ আছে আৰু ৰাস্তাটো তেনেও নতুন, যাতে বাটৰুৱাৰ ৰাস্তাত আহি খন্তেক সময় জিৰণি ল'ব পাৰে আৰু গাঁৱৰ হালোৱা আৰু ৰোৱনি শাওন ভাদমহীয়া আহি যাতে তেওঁলোকে পথৰ কাষত অকণমান সময় জিৰণি ল'ব পাৰে, সেইবাবে আমি গছপুলিখিনি ৰোপণ কৰিছোঁ। চৰাই চিৰিকটিৰ বাবে যাতে ফল মূলকেইটা খাব পাৰে, সেইকাৰণে আমি 2 ফল মূলো ইয়াত পুলি ৰোপণ কৰিছোঁ, যাতে পৰিৱেশটো সুন্দৰ হয়, দেখিবলৈ সৌন্দৰ্যবৰ্ধনৰ লগতে আমি যাতে পৰিৱেশটো সুস্থ সবল কৰি ৰাখিব পাৰোঁ, সেইবাবে আজি আমি আগবাঢ়ি আহিছোঁ। আৰু থোৰতে এটা কথা জনাই থওঁ, আমাক সততে সাহস আৰু প্ৰেৰণা যোগাই থকা এজন মৰাণ অঞ্চলৰ জ্যেষ্ঠ সাংবাদিক শ্ৰীযুত প্ৰণৱ ফুকনদেৱ, তেখেতে আমাৰ লগত সহযোগ কৰি আছে আৰু সততে তেওঁ যিকোনো মুহূৰ্তত আমাক সদায় সাহস আৰু প্ৰেৰণা যোগাই আহিছে আৰু সৎ সবল নিষ্ঠাৰে তেওঁ সংবাদ সেৱন কৰি যি আমাক মনোবল দিছে তেখেতলৈ আমাৰ অশেষ ধন্যবাদ থাকিল। আজি বিশ্বৰ 5 জুন, এই 5 জুনত সমগ্ৰ বিশ্ব আজি পৰিৱেশ দিৱস আৰু এই পৰিৱেশৰ যোগেদি মানৱ জাতি জীয়াই ৰাখিবৰ কাৰণে, পৰিৱেশৰ ভাৰসাম্যতা ৰক্ষা কৰিবৰ কাৰণে আমি লেঙি আছুৱে আজি এই নাগালেণ্ডৰ অৰুণাচল 52B এই ৰাজপথত আমি দাঁতি কাষৰ দাঁতিত আমি ইতিমধ্যে গছপুলি আমি ৰোপণ কৰিছোঁ আৰু এই গছপুলি ৰোপণৰ যোগেদি আমি সমগ্ৰ অসমবাসীক আমি ক'ব বিচাৰিছোঁ যে এই বিশ্ব পৰিৱেশৰ প্ৰতি আপোনাৰ লক্ষ্য ৰাখক আৰু আমাৰ সজাগ আৰু সচেতনতা বৃদ্ধি কৰি এই আমাৰ বায়ুমণ্ডল যি ভাৰসাম্যতা ৰক্ষা কৰিবৰ কাৰণে আমাৰ আহ্বান জনাইছোঁ। তাৰ লগে লগে বিভিন্ন পৰ্যায়ত এতিয়ালৈকে আপোনালোকে নিশ্চয় দেখিছে টেলিভিশ্যনৰ পৰা আদি কৰি বিভিন্ন দিহিং পাটকাই খনন মুক্ত খনন তাৰ লগে লগে আপোনাৰ বাঘজানৰ তৈলখাতৰ উদ্মন গেছৰ নিকটৰ কাৰণে 5 কিলোমিটাৰ অঞ্চল ইতিমধ্যে ধ্বংসলৈ গৈছে, তেনেকুৱাবোৰ দিশৰ প্ৰতি আমি বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰক লক্ষ্য ৰাখিবৰ কাৰণে আহ্বান জনাইছোঁ।